নমস্কাৰ বন্ধু বান্ধৱ, আজি আমি আপোনালোকক এখন পাণবাৰী দেখাম। এখন আছে আপোনালোকৰ মেচু কছাৰীত, আৰু এই মেচু কছাৰী আমাৰ ওচৰত আছে। আপোনাৰ পৰিচয়টো দিবচোন। মোৰ নামটো শ্ৰী হৰেণ কছাৰী, মেচু কছাৰী গাঁও। আপুনি কিমান বছৰৰ পৰা পাণ খেতি কৰিছে? প্ৰায় 43 বছৰমান হৈ গ'ল পাণ খেতি কৰা। পাণ খেতিৰ কাৰণে এতিয়া এইটো অঞ্চলত এই মেচু কছাৰী গাঁৱৰ পৰাই পাণ খেতিটো বিস্তাৰ হৈছে। আৰু আমি আমি একচুৱেলি পাণ খেতিটো দি আমি ডিব্ৰুগড়ৰ পৰা অহা মানুহ, গতিকে এতিয়া প্ৰায় ডিব্ৰুগড়বাসী মানুহে প্ৰায় পাণ খেতিটো জড়িত থাকে। গতিকে পাণ খেতিটো এতিয়া বিশেষকৈ এটা পাণৰ এটা বেমাৰ আছে, যিটো বেমাৰ মানে সহজে মানে এগ্ৰিকালচাৰ খেতি বেমাৰটো মানে যিটো পাতত ধৰা বেমাৰ, সেইটোৱে আচলতে মেইন ইছ্যু। নহ'লে যদি পাণ খেতিটো যদি পাণ খেতিটো যদি সঁচা অৰ্থত যদি আমাৰ এইটো 10 বছৰ 15 বছৰ খাব পাৰোঁ, তেতিয়াহ'লেতো পাণ খেতিটো বহুত উন্নত হ'লহেঁতেন। আৰু এতিয়া পাণ যেতিয়া ছিঙা হয়, পাণ ছিঙোতে নকত যিটো ৰং লাগিব 15-20 দিনলৈকে তাৰ ৰংটো নুগুচে। গতিকে পাণৰ পৰা যদি বিজ্ঞানীবিলাকে যদি ৰিচাৰ্চ কৰি পাণৰ পৰা ৰং প্ৰডাকশ্যন কৰিলেহেঁতেন এইটো বহুত উন্নত টাইপৰ ৰং হ'ল বুলি মোৰ মনে দিহে কয়। গতিকে সেই কথাটোৱে হ'ল, আমি পাণ খেতিটো মানে আমাৰ পৰম্পৰা খেতি বুলি আমি ভাবি লওঁ। গতিকে বিশেষকৈ হিন্দু সমাজত পাণ আৰু তামোলটো বিশেষকৈ প্ৰয়োজন। গতিকে সেইকাৰণে আমি পাণ খেতিটো কৰোঁ। আৰু আগতে মই পাণ খেতি কৰিবৰ কাৰণে কেনেকুৱা মাটি প্ৰয়োজন এনেই আপোনাৰ ধাৰণামতে? আপুনিতো বহুত বছৰৰ পৰা কৰি আছে ন? পাণ খেতিটো অলপ মাটি আলতীয়া আৰু বালিয়া টাইপৰ হ'ব লাগে, খুব ধুনীয়া হয় আৰু ওখ জেগা লাগে। সাৰৰ কিবা প্ৰয়োজন আছে নেকি? সাৰ তেনেকৈ আমি পাণ খেতিত ফাৰ্টিলাইজাৰ সাৰ মানে ইউৰিয়া DAP কোনো ইউজ নকৰোঁ। ইয়াত অকল গোবৰ আৰু পচন সাৰৰ ওপৰতে আমি ডিপেণ্ড কৰোঁ, নেচাৰেল। গতিকে এইটো পাণ খেতিটো আমাৰ, যদি ডাকৰ বচনে কয় যে 1 আহিনে ধান 3 আহিনে পাণ, যদি আমি 3 বছৰ খাব পাৰোঁ, এবিঘা মাটিত যদি আপোনাৰ পাণ খেতি লগাব পাৰোঁ, একেবাৰে কম বুলি ক'লেও এবিঘা মাটিত আমি বছৰেকত বহুত টকা ইনকাম কৰিব পাৰোঁ। এনেই আপোনাৰ একঠা মাটিত কিমান ইনকাম কৰিব পাৰে, বা একঠা মাটিত এনেই ইনকাম হিচাপে কিমান হয়? একঠা মাটিত আপোনাৰ 300 কিমান জোপা ধৰিব, 360-380 এনেকৈ ধৰিব। আৰু ছাইডত আমি 3 হাত 3 হাতকৈ বাদ দিওঁ, বাহিৰৰ পৰা মানুহে যাতে হাত লগাব নোৱাৰে। সেইটো কাৰণে আমি অলপ ডিষ্টেন্সটো ৰাখোঁ। যদি ভালদৰে উঠে, 3 বছৰ যদি খাব পাৰোঁ, একেবাৰে কম বুলি ক'লেও 10 লাখ টকাৰ ওপৰত ইনকম হয়, ভাল ইনকম হয়। কথা কিন্তু চবেই অৱগত নহয় কিন্তু নহয় হয় হয় আপোনালোকে ইয়াৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু বহুত ভাল কথা কৈ আছে তেখেতে। আৰু এই পাণ খেতি আপোনাৰ ডিউৰেশ্যন কিমান দিনৰ মূৰত হয়? এজোপা পাণ আপুনি যেনে কাটিং কৰি ৰুব, কিমান দিনৰ মূৰত আপোনাৰ তাৰমানে পাণজোপা আপুনি ছিঙিব পৰা অৱস্থালৈ? নাই, পাণ যেতিয়া আমি কাটিং কৰি পুলিটো আগটো ছিঙি যেতিয়া ৰুওঁ, আপোনাৰ ফাগুনত ৰুলে বহাগৰ পৰা আমি আপডাল কৰোঁ। হয়, আপডাল কৰাৰ পিছত ফাগুনত বেছি ভাল তাৰমানে? ফাগুনত ভাল, আৰু কাতি মাহত হয় হয়, আহিন কাটি ভাদ এনেকুৱাতে কেতিয়াবা কিছুমানে সময় সুবিধা লৈ মানে লগায় আৰু। গতিকে যিটো ফাগুনত লগাব, এইটো লতাটো কিছুমান আমি পচাই ৰাখোঁ, পালেং কৰি ৰাখোঁ, তাৰপিছত আহি ফাগুনত লগাওঁ। লগাই মেলি লগে লগে খুব বেছি আপোনাৰ গোবৰ জাবৰ দিয়াৰ পিছত মিনিমাম আপোনাৰ 1 মাহৰ পাছৰ পৰা আমি প্ৰডাকশ্যন কমটি কি হ'লেও পাওঁ। প্ৰায় এমাহ দুমাহৰ ভিতৰতে আমি প্ৰডাকশ্যনটো পাওঁ। গতিকে যিখিনি প্ৰথম অৱস্থাত প্ৰডাকশ্যন পাওঁ, সেইখিনি অলপ বোকা লগা হয়, সেইকাৰণে ধুই মেলি চফা কৰি দিবলগীয়া হয়। সেইকাৰণে এতিয়া পাণ খেতিটো বিশেষকৈ মোৰ এইটো অকল শেহতীয়াকৈ লগোৱাটো, ফাগুন চ'ত বহাগ জেঠত লগোৱা, জেঠত লগোৱানে অকণমান দেৰি উঠিছে। কিন্তু ইয়াতে এতিয়া আমি পইচা অলপ চলপ পালোঁ বাৰু, এইবাৰ ৰেটটো বহুত কম, সেইকাৰণে তথাপিতো অলপ চলপ পইচা পাইছোঁ। কাৰণ আমি এই পাণ খেতিটো বিষয়টো লৈ কোনো হেৰি নকৰোঁ, যে
খাতা বা রেজিস্টার মেইনটেইন নকৰো কিমান সিঙিলো কিমান কি কৰিলো হা ইনে আপোনালোকে মেইনটেইন কৰিব গমলে নাই আপোনালোক কি কয় খাতা মেইনটেইন কৰা বা ক্যালেন্ডার মেইনটেইন কৰাটো বহুত মানে এটা আপোনাৰ দৰকাৰী হয় এতিয়া আপুনি গম পাব কিমান আপুনি টাইম দিছে বা কিমান খৰচ কৰিছে কিমান উৎপাদন হৈছে এটো কৰিব এটো কৰিলে এটা মানে এগ্ৰিকালচাৰ সেক্টৰত আমাৰ বহুত উন্নতি হ'ব বুলি মই নহয় আমাৰ এটা হয় হেতু হয় এতিয়া আমি পান খেতিটো কৰি যোনদিনাখন বজাৰত নিওঁ সেইদিনাখনে আমি ডাঙৰ ডাঙৰ মাছো কিনি আনো কাৰণ পানৰ ধনটো লখুটো পানৰ ধন পানৰ ধন লৰত আৰু ধানৰ ধন ঘৰত ডাকবচন আছে গতিকে এতিয়া এইবাৰ পৰা ব্যৱস্থা কৰিব লাগিব ইকনমিক্সটো আৰু খাতা মেইনটেইন কৰাৰ ব্যৱস্থা কৰিম না না প্ৰায় আছে আপোনাৰ মানে একচুয়ালি কবলৈ গলে যাৰ ঘৰত পান পান খেতি নাই সেই ঘৰ প্ৰকৃত কচাই মানুহ নহয় বুলিয়ে ধৰিব পাৰে ভাল লাগিছে আপোনাৰ গাঁওখনলৈ আহি পেলাই প্ৰায় পান খেতিটো আমাৰ প্ৰতি ঘৰত খাবলৈ হ'লেও আপোনাৰ 50 জোপা 60 জোপা থাকেই এই খেতিটোত কিবা অসুবিধা আপোনালোকে মেইন অসুবিধা কি পায় পান খেতিটো কৰিলে সেইটো ক'ব নেকি অসুবিধা তেনেকৈ নাই আৰু মাটিটো অলপ ওখ চেনেকীয়া লাগে নহ'লেও আমি এতিয়া এইটোকা পাণ পাণ পাতিবৰ কাৰণে মই কমেও মাটি বাৰী তুলি প্ৰায় 30,000 মান টকা খৰচ কৰিছোঁ অঁ 30,000 মান টকা খৰচ কৰি তাৰপিছত পাণ দিছোঁ পাণ খেতিটোতে মানে আমাৰ এই বিশেষকৈ আমাৰ মেচু কছাৰী গাঁৱৰ মানুহখিনি যত যিমান আছে যোনে বেছি বহলভাৱে কৰিছে ওখ জেগা থকা মানুহবিলাকে হয়তো পাণ খেতি কৰিয়ে চৰ্টডালাই ঘৰো দিছে চৰ্টডালাই ঘৰ দিছে কিন্তু আমাৰ মাটিটো মানে খুব দ চেনেকীয়া সেইটো কাৰণে বহুত অসুবিধা হৈছে ইয়াত মই এতিয়া 30,000 মান টকা মাটিয়ে পেলালো অঁ কিন্তু এতিয়া চাওঁ কি হয় 30,000 ওলাই নোলায় কিন্তু আমি আমি এটা কথা চিন্তা কৰোঁ এতিয়া বুঢ়া পাণৰ কাৰণে আকৌ ঘৰ দিম হা ঘৰ দিওঁতেও বহুত হাজিৰা দৰকাৰ হয় অকলেতো নোৱাৰি কাৰণ অঁ ঘৰ দিবলগীয়া খৰচা আহে প্ৰায় 15,000 মান 20,000 মান খৰচা আহে তাৰমানে বাঁহটোতো আপোনাৰ ঘৰত থাকে বুলি বাঁহটো নিজৰ বুলিহে সেইটো মানে বাচিছোঁ আৰু যদি লোকৰ কিনা বাঁহ হ'লেতো আৰু খৰচ হৈ গ'লহেঁতেন গতিকে এনেকুৱা পৰিস্থিতিত আমি খুঁটাবিলাকৰ বিষয়ে এটা ক'ব নেকি এই খুঁটাটোতো আপোনালোকে বাঁহৰ দিছে হয়নে হয় এই খুঁটাটো আপোনালোকে চব বাঁহৰ খুঁটাটো আপুনি এক্সচেঞ্জ কৰিবৰ কাৰণে চেঞ্জ কৰিবৰ কাৰণে নাই চেঞ্জ মানে আমাৰ এতিয়া এনেকুৱা পৰিৱেশ হৈছে খুঁটাটো এনেই হ'ব সাধাৰণতে দুবছৰ যায় হয় দুবছৰ পলিথিন ভৰাই দিলে আপোনাৰ চাগে আৰু অলপ বেছি যাব নেকি অঁ পলিথিন ব্যৱস্থা কৰা নাই আৰু অঁ গতিকে দুবছৰ যায় দুবছৰ গ'লেও আমি কি কৰোঁ যদি ভাগি যায় ছাইডত আকৌ খুঁটা এটা বাঁহৰ টুকুৰা এটা মাৰি বান্ধি ৰাখোঁ অঁ গতিকে বিশেষকৈ আমাৰ ইয়াত বেছি দিন লাষ্টিং নকৰে এই বেমাৰটোৰ কাৰণে এইটো যদি একচুৱেলি বেমাৰটো যদি নেলাগে তেতিয়াহ'লেতো আমি 8-10 বছৰ খাব পাৰোঁ যিবোৰ এতিয়া আমাৰ গছত আছে পাণ সেইবোৰতো আজি 30 বছৰলৈকেতো একোৱেই হোৱা নাই 30 বছৰ আজি পাৰ হৈছে এতিয়া এডাল এডাল পাণৰ লতাতে মানুহ গছলৈ ওপৰলৈ উঠি যাব পাৰে গতিকে যদি এই বেমাৰটো নিৰ্মূল কৰিব পাৰে অসমৰ ৰাইজে উপকৃত হ'ব পাৰিব কিন্তু যিবোৰ নাই পাছত ৰাখিছিলো তাৰপিছত তেতিয়া দিনত আকৌ মোবাইলৰ যুগ নাছিলে যে অঁ এতিয়া কিন্তু আপোনাৰ থ্ৰুৱেদি ৰিচাৰ্চ চেণ্টাৰ নম্বৰখন দি যাব আমি যুৱ সূত্ৰ ৰাখিম আৰু এটা কথা আছে এই বেমাৰটো আপোনাৰ গছত দিলে প্ৰায় 14 ফুট 15 ফুট 16 ফুটলৈকে বেমাৰটো লাগে ওপৰডোখ বেমাৰ গম নাপায় সেইকাৰণে এতিয়া গছত থকা ইয়াত ইয়াত এইখন বেমাৰ নাই অঁ যদি বেমাৰ উৎপত্তি হয় গতিকে লগে লগে আমি গছবোৰ গোটেই বাৰীখন উঘুলাই পেলাই দিওঁ আকৌ নতুনকৈ পাতি পতাৰ ব্যৱস্থা কৰোঁ বাৰীখন নষ্ট হৈ যাব গতিকে এই পাত বেমাৰটো বৰ ডাঙৰ কথা এতিয়া ইয়াত মই এনে ষ্টাইল এটা আপোনাক দেখুৱাই দিব পাৰিম নেকি এনেকুৱা ষ্টাইলৰ হয় অঁ এইটো নিচিনা হয় এই এইটো নিচিনা ই তাৰমানে হয় কিয় চাফ চিকুণ নহ'লে হয়নে না কিবা এইটো আচলতে আপোনাৰ এই কিছুমান জাবৰ থাকে যে তাৰ ফাংগাছৰ কাৰণে হয় নি বেক্টেৰিয়াৰ কাৰণে
নহয় এটো বেমাৰ দুটা আছে এটা হল ভিকুৰ বেমাৰ এটো ভিকুৰ বেমাৰটো ভিকুৰ বেমাৰটো হলে আমি ৰখাব পাৰো আমাৰ গাঁৱলিয়া ট্ৰিটমেণ্টৰ কাৰণে কিন্তু পাট বেমাৰটো হলে আমি ৰখাবলৈ বিকল্প নাই এটো বেমাৰ হলে তাৰ মানে পুৰা হৈ যায় ভাল লাগিলে ধন্যবাদ ঠিক আছে হ'ব লগ পাম আকৌ মই একচুৱেলি পানৰ ওপৰত অভিজ্ঞ নহয় হয় হয় বহুত ভাল লাগিলে আজি আপোনালোক পাই থেংক ইউ শ্বেয়াৰ কৰি দিব